হাই গাইজ মই আজি আপোনালোকৰ ওচৰলৈ কুন্দুলি চব্জিৰ ৰেচিপি এটা লৈ আহিছোঁ কুন্দুলি বহুত মানুহে খাই বেয়া পায় আগতে ময়ো বেয়া পাইছিলোঁ কিন্তু এনেদৰে বনাওঁতে খাই ভাল লগা হ'ল আৰু এতিয়া মই বিৰাটেই ভাল পাওঁ আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পায় তেনেই চিম্পুল ৰেচিপি হয় ব'লক তেনেহ'লে ভিডিঅ'টো লৈ আগবাঢ়োঁ এয়া মই কন্দুলি কেইটা ধুই মেলি চাফা কৰি ললোঁ আৰু কুন্দুলিখিনি মই এনেকৈ দীঘল দীঘল চেপত কাটি ললোঁ কিনি এনেদৰে কাটি ল'লোঁ পিঁয়াজ এটা মিহি মিহিকৈ এনেদৰে কাটি ল'লোঁ কেৰাহী এখন কাটি আৰু এয়া তেল গৰম হোৱাৰ পিছতে মই গোটা জিৰা আৰু শুকান জলকীয়া তিনিটা এনেদৰে ভাজি লৈছোঁ আৰু এইখিনি ভজাৰ পিছতে এয়া মই কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ আৰু এইখিনি অলপ সময় ভাজি ল'ম আৰু ইয়াতে মই কেঁচা জলকীয়া দুটাও দি দিছোঁ জ্বলা হ'বলৈ ৰঙচুৱা হোৱাৰ লগে লগে মই ইয়াত সোৱাদ অনুসৰি নিমখ এচামুচ দি দিছোঁ আৰু এসি এচামুচ দি দিছোঁ এইখিনি পুনৰ ভাজি ল'ম এয়া মই কাটি ৰখা চব্জিখিনি ইয়াতে দি দিম আৰু এতিয়া এইখিনি লৰাই লৈছোঁ এনেদৰে খুবেই চিম্পুল ৰেচিপি হয় আপোনালোকে ট্ৰাই কৰি চাব খুবেই খাবলৈও টেষ্টি হয় আৰু গেছটো বঢ়াই লৈ এনেদৰে অলপ সময় লৰাই থাকিম আৰু এনেকৈ দুই তিনি মিনিটমান এনেদৰে লৰাই থাকিম আৰু দুই তিনি মিনিটৰ পিছত এয়া মই দি দিছোঁ জিৰা গুড়ি আৰু জলকীয়া গুড়ি আৰু মছলাখিনি দিয়াৰ পিছত এইখিনি পুনৰ লৰাই এনেকৈ ভাজি ল'ম এইখিনি এনেদৰে ভাজি লৈ দুই মিনিট দুই বা তিনি মিনিটৰ কাৰণে সিজিবলৈ দিম দুই বা পাঁচ মিনিটৰ পিছত এয়া কুন্দুলি ভাজিখিনি চাইছোঁ এয়া ৰেডি হৈ গ'ল কুন্দুলি ভাজিখন কম সময়তে ৰেচিপিখন বনাব পাৰি আৰু গৰম গৰম ভাতৰ লগত খুবেই টেষ্টি হয় খাবলৈ আপোনালোকে নিশ্চয় ট্ৰাই কৰিব বুলি আশা থাকিল আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰাব তেন্তে আজিলৈ ধন্যবাদ